আপোনাৰ অকাদৰ আপোনাৰ অকাদৰ ভিডিঅ'তে গম পোৱা যায় আপোনাৰ অকাদ কিমান আছে মানে। সেইটো কাৰণে মোৰ অৱস্থা বহুত বেয়া হৈ এতিয়া। কিয় বাদ দিলে বাৰু? এতিয়া মই বৰ্তমান মানে তোমাৰ যেনেধৰণে চলি আছো আৰু, মই এতিয়া বৰ্তমান সৰু এটা কাম কৰি ঘুমটি দোকান এখন দি গেলামালৰ গেলামালৰ পাণ দোকান এখন দি। নমস্কাৰ, মই শৰত, আপোনালোকে চাই আছে শৰত খৰা ইউটিউব চেনেল। আকৌ কোনোবা আপোনালোকৰ মাজলৈ এটা মজা পেংকল লৈ আহিছোঁ। আজি পেংকলটো আপোনালোকে থাম্বনেইলত চাই নিশ্চয় গমেই পাইছে। ছ' অসমত একালগত পেংকল কৰিম বুলি ভাবিছোঁ আৰু কি হয় নাজানো। তেখেতৰ ভিডিঅ'ত খালি অকাদৰ কথা কৈ থাকে, ছ' আজি অকাদৰ বিষয়ে অলপ কৈ দিম, কি হয় নাজানো আৰু। ছ' ভিডিঅ'টো চাওক আৰু এনজয় কৰক, যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আকৌ। হেল্ল' হেল্ল' অসমৰ ডেকা হয়নে? হয় হয়। ক'ত আছে এতিয়া আপুনি? ঘৰত। ফ্ৰী আছা নেকি অলপ? ফ্ৰী আছো। অকণমান কথা পাতিব পাৰিছিলে মানে। কওকচোন। মানে আপোনাৰ ভিডিঅ'বিলাক চাইছোঁ হা, বহুত ভাল লাগে মানে। ক'ৰ পৰা কৈছে আপুনি? মই জাগীৰোডৰ পৰা কৈছোঁ, জাগীৰোড চিনি পাইছেগৈ? তাৰপৰা ক'লোঁ আৰু ভিডিঅ'বিলাক চাওঁ আপোনাৰ। তাৰ মাজতে আপোনাক কথা এটা সোধোঁ। এই আপুনি যে কিবা ভিডিঅ'বিলাকত যে বহুত কিবা কিবি অকাদৰ কথা কৈ থাকে যে, ঐ আপোনাক কি লাজ নালাগে নেকি অকাদৰ কথা কোৱাৰ কাৰণে? পেংকল মানে বেংগল মানে আপোনাৰ এই যিটো ফোনত যে কথা কয়, যিটি কৈ মেলি মানুহক খং উঠাব চেষ্টা কৰা হয়, সেইটোক বেংগল বুলি কয়। আপোনাৰ পিছতকে কৰিম ৰ'ব। আপোনাৰ শুনা শুনক শুনক আপোনাৰ, মই যদি মই বেংগল কৰিবৰ কাৰণে মোক কোনো কিবাটো ইউটিউব চেনেল থাকিব লাগিব বা ফেচবুক পেজ কিবা কিবি থাকিব লাগিব ন? নাই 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 দাদা, তেনেকুৱা নহয়, খালি নৰ্মেল ফোন এটা কৰিলোঁ আপোনাক। মোৰ অকাতটো বহুত বেছি নহ'লে দিয়ক, বহুত বেছি কাৰণে মানে আপোনাৰ ফোনটো ৰিচিভ কৰিলোঁ নহয় কিমান অকাত। তাকে বোলো এতিয়া আমাৰ নিচিনা মানুহৰ ফোনটো ৰিচিভ কৰিছে আপোনাৰ, কিমানখিনি অকাল আপোনাক গমেই পাইছোঁ আৰু। আৰু আৰু আপুনিতো অকাদৰ কথা কৈ থাকে হয়, আপোনাৰ অকাদৰ ভিডিঅ'তে গম পোৱা যায় আপোনাৰ অকাদ কিমান আছে মানে। তাকেই আৰু আৰু আপুনি কি তাকে সুধিলোঁ, লাজ নালাগে নেকি আপোনাৰ? এই আপুনি ইমান অকাদৰ কথা কৈ থাকে, অকাদটো এটা বেলেগ বস্তু ন, এটা অলপ বেলেগ ধৰণৰ বস্তু ন। অকাত এতিয়া আপোনাৰ নিজৰ যিখিনি ধন সম্পত্তি আছে সেইখিনি দেখাব খুজিছে আপুনি ন, সেইটো সেই বস্তুটো এতিয়া বহুত আজিকালি চলি আছে ন। কি এৰিলে? কি এৰিলে? মই ওপৰাব এৰিলোঁ। কি চলি আছে কিন্তু মই নিজে এৰিলোঁ দেখিছে নাই? আপুনি এৰি দিলে নেকি? মোৰ অকাত শেষ হৈ গ'ল তোমাৰ, সেইকাৰণে এৰি দিলোঁ মই। মই এতিয়া বৰ্তমান বেংকত আছোঁ। আপুনি এতিয়া শুই শুই টকা চাপি আছে যে, ক'ত এৰি নিদিব আৰু? এতিয়া মানে কি হ'ল তোমাৰ, মই বাদ দিলোঁ কাৰণ মোৰ অৱস্থা বহুত বেয়া হৈ এতিয়া। কিয় বাদ দিলে বাৰু? এতিয়া মই বৰ্তমান মানে তোমাৰ যেনেধৰণে চলি আছো আৰু, মই এতিয়া বৰ্তমান সৰু এটা কাম কৰি ঘুমটি দোকান এখন দি গেলামালৰ গেলামালৰ পাণ দোকান এখন দি। কি কয় আপুনি, আগতে অকাতৰ ভিডিঅ' বনাই বনাই আপুনি এতিয়া পইচা। শুনক শুনক, এতিয়া ইমান আপুনি যিমানখিনি ভিডিঅ' বনালে ন, চব অকাদৰ ভিডিঅ' বনাই বনাই আপুনি যিমানখিনি টকা পালে সেইখিনি টকা এতিয়া আপোনাৰ হৈ গৈছে আৰু লাইফটোৰ কাৰণে। এই নাহে কিয় হাঁহিব, আমিতো ভালে পাইছো ন। তাকে মানে শুনকচোন শুনক দাদা, অকমান শুনক, খালি পেংকলহে কৰিলোঁ হা, তাকে ইমান জমনি নহয় বাৰু। সৰু সুৰা চেনেল এটা আছে অকমান, তাকেই সদায় ডেইলি আহে আৰু। জাগীৰ মানে মৰিগাঁও, জাগীৰ ওচৰতে আৰু মৰিগাঁও। বাকী ভালে আৰু ন? বাকী আছো দিয়া। অকণমান কৈ দিয়ক চেনেলটোৰ বিষয়ে, চেনেলটোৰ বিষয়ে অকণমান কৈ দিয়ক। নামটো কি তোমাৰ চেনেলটো? শৰত খৰাই বুলি আছে। শৰত খৰাই? হয়। শৰত মানে একে শৰত নেকি? তাকে একে শৰতে আৰু।
তাকে ভাবি লওক আৰু। তাকে শৰত ভাই বুলি তোমাৰ বন্ধু এজনে চেনেল এটা খুলিছে, ছাপোৰ্ট কৰিব। হয়, তুমি কি ভিডিঅ' বনোৱা? আই মিন মেইনলি মই চেনেলটো অনলি প্ৰেং প্ৰেং কল কৰোঁ আৰু প্ৰেং কৰোঁ আৰু পাব্লিক প্ৰেং কৰোঁ। ঠিকে আছে দিয়া, তাকে ৰাইজে মৰম দিব দিয়া, কষ্ট কৰি যোৱা। তাকে ভাবি চাই চলি আছো, চাই কৰি আছো। ঠিক আছে বাৰু দিয়া, নহ'লে পাতিম ভালকে দেই। অঁ অঁ দিয়ক দিয়ক। চ' মানে কৈ দিলে আৰু আপোনালোকে গম পাইছে, পেংকল আহিলে মানে গম পায় আৰু, ডেইলি এ চি পৰি থকা মানুহ পেংকলৰ ডেইলি আহিয়ে থাকে আৰু। চ' গম পাই গ'লে ইমান দীঘল নকৰোঁ ভিডিঅ'টো, আজিলৈ ইমানতে সামৰিলোঁ আৰু। বাই বাই, টাটা।